নমস্কাৰ বন্ধুসকল, সকলোৰে ভালনে বাৰু? আজি এটা মই নতুন ভিডিঅ' লৈ আহিছোঁ আৰু ভিডিঅ'টো খুব দৰকাৰী ভিডিঅ', আৰু সেইটো হৈছে এটা গোবৰ গেছৰ ওপৰত। মই গোবৰ গেছটোনো কেনেকৈ আনিলোঁ, কেনেকৈ ব্যৱহাৰ কৰিছোঁ, আজি চিলিণ্ডাৰ নোহোৱাকৈনো আমি কেনেকৈ গোবৰ গেছ ব্যৱহাৰ কৰি ভাত ৰান্ধিছোঁ, গোটেইখিনি মই আপোনাক এই ভিডিঅ'ৰ জৰিয়তে জনাব বিচাৰিছোঁ। আৰু এই গোবৰ গেছটো আজি আমি লকডাউন হোৱাৰ পৰা প্ৰায় 4 বছৰেই হ'বই হ'ল, আৰু তেতিয়াৰ পৰা আমি এই গোবৰ গেছটো ব্যৱহাৰ কৰিছোঁ আৰু নিজে প্ৰেক্টিকেলি কৰাৰ কাৰণে আপোনালোককো শ্বেয়াৰ কৰিবলৈ মই সুবিধা পাইছোঁ। কেলেনো মই এই গোবৰ গেছটো ব্যৱহাৰ কৰি আজিলৈকে এটা চিলিণ্ডাৰো কিনা নাই, এই 4 বছৰেই হ'ল। এই 4 বছৰৰ পৰা মই আজিলৈকে এই লকডাউনৰ পৰা এটাও চিলিণ্ডাৰ নিকিনাকৈ খুব ধুনীয়াকৈ ৰুটি ভাত গোটেইখিনি আমি যিমানখিনি আমাৰ খোৱা সামগ্ৰী যিমানখিনি আমি খোৱা বস্তু আমি ৰান্ধো এই গোবৰ গেছৰ জৰিয়তে আমি খুব সুন্দৰভাৱে ৰান্ধি আছোঁ। গৰম পানী কৰা, গৰুৰ কাৰণে দানা পৰ্যন্ত গোটেইখিনি আমি গোবৰ গেছৰ জৰিয়তে কৰিব পাৰোঁ। গতিকে বন্ধুসকল চাই থাকক কেনেকৈনো আমি গোবৰ গেছটো মানে ব্যৱহাৰ কৰোঁ আৰু গোবৰ গেছটো মই ক'ৰ পৰা আনিলোঁ গোটেইখিনি মই আপোনালোকক জনাম। গতিকে এই গোবৰ গেছটো চিনটেক্স কোম্পানীৰ হয়। আগৰ যিখিনি গোবৰ গেছ আছিলে, আগৰ যিবিলাক গোবৰ গেছ আছিলে চব মাটিৰ তলত তেনেকৈ বনায়, মাটিৰ তলতে এনেকৈ মানে টেংকি এটা বনাই পেলাই তাত মানে কি হয় আপোনাৰ এটা দুটা টেংকি থাকে, এটাত গোবৰ দিয়ে আৰু এটাত মানে যিটো মানে মিথেন গেছ জমা হয় সেইটো জমা হয়। কিন্তু আজিকালি যিটো চিনটেক্স সেইটো হৈছে কি, এইটোত আমি কি হয় এইটো এটা চুপি আছে, এইটো চুপি এটা আছে আৰু এই চুপিটোৰ থ্ৰুৱেদি আমি গোবৰ হওক, ছাগলী গোবৰ হওক, গৰু গোবৰ হওক বা যিকোনো ৱেষ্ট ধৰি লওক আপোনাৰ পাচলি বাকলি হওক এই চুপিটোৰ সহায়ে আমি পানীৰে মিলাই পেলাই আমি এইটো সহায় ভৰাই দিম। আৰু এইটো টেংকিত এই চুপিটোৰ সহায়ত যেতিয়া আমি পানীটো ভৰাই লওঁ এই টেংকিটোত আমাৰ এই গোবৰ হওক, ছাগলী লাড হওক, যিখিনি পেলনীয়া সামগ্ৰী ইয়াতে ভৰ্তি, ইয়াত ভৰ্তি হৈ এইফালে ওপৰলৈ যিখিনি বাঢ়ি আছে দেখিছেনে, এইখিনি হৈছে মিথেন গেছ। আৰু এই মিথেন গেছটোৱে হৈছে আমাৰ যিটো পাকঘৰৰ আমি যিটো খাদ্য বনোৱা কামত ব্যৱহাৰ কৰোঁ এই মিথেন গেছটোৱে আমাৰ জুই জ্বলোৱাত সহায় কৰে আৰু এই ইয়াৰ পৰাই আমি খাদ্য প্ৰস্তুত কৰি আছোঁ। গতিকে ইমান এটা সুবিধা থাকোঁতে মানুহেনো কেলৈ চিলিণ্ডাৰ কিনিব লাগে? যাৰ যাৰ ঘৰত গৰু ছাগলী বা যিকোনো ধৰি লওক আপোনাৰ ৱেষ্ট থাকে, যিকোনো পাচলি বাকলি ছাগলী পেলাই নিদি যদি আমি এটা গোবৰ গেছ বনাওঁ আমি নিশ্চয় এপোৱা গোবৰ গেছতনো কেনেকৈ গোবৰ মানে ইয়াত ভৰাই আৰু কেনেকৈ মানে এই গোবৰখিনি ভৰোৱাৰ পাছত কেনেকৈনো হেৰি হয়, গেছ হয়, সেইটোখিনিকে মই দেখাবলৈ গৈ আছোঁ। আপোনালোকে খুব মন পুতি চাওক আৰু আপোনালোকে ঘৰতো এইটো বনাব পাৰে দুটা চিনটেক্স আনি। আৰু যদি বনোৱাৰ অসুবিধা হয় তেন্তে মোৰ ভিডিঅ'টো চালে আপোনালোকে গম পাব যে কেনেকৈ এইটো বনাব পাৰি। বন্ধুসকল এয়া এভাগে গোবৰ উঠোৱা হ'ল আৰু এয়া গৰু গোবৰ হয়, ল'লে এই গেছটো যিখিনি মানে গোবৰ আছে সেইখিনি খুব মই নোৱাৰোঁ কাৰণে মানুহজনে এইটো কাম কৰে আৰু ওখ যথেষ্ট। এইটো আপোনালোকে তললৈ গাঁত খান্দি পেলাওঁ। এইখিনিতো আমাৰ গোবৰ গেছৰ যিখিনি ইন্ধন সেইখিনিৰ বিষয়ে মই ক'লোঁ। তাৰোপৰি এই গোবৰ গেছটোৰ পৰা আৰু এটা আমাৰ লাভ হয় কি, ইয়াৰ যিখিনি লিকুইড যিখিনি ৱেষ্ট এইখিনিৰ পৰা যিখিনি মিথেন গেছ ওলালে ওপৰলৈ যায়গৈ আৰু যিখিনি অলাগতিয়াল যিখিনি মিথেন গেছটো শেষ হোৱাৰ পাছত যিখিনি থাকি যায় এইখিনি হৈছে এয়া চাওক আপোনাৰ এই লিকুইডখিনি। আৰু এইখিনি বজাৰ মূল্য বহুত বেছি হয়, এতিয়া আপোনালোকে হয়তো ইয়াত চবেই গম নাপায় কিন্তু বাহিৰত এইটো জীৱ অমৃত বুলিও কয়, এইটোক জীৱ অমৃত বুলিও কয়। আৰু এই বস্তুটো হৈছে কি একদম পানী পানী দেখিছেনে আপোনালোকে। আৰু এই লিকুইডখিনি কোনোবা কাৰোবাক যদি লাগে তেতিয়াহ'লে মোৰ ওচৰলৈ আহিব, মই নিশ্চয় আপোনালোকক এনেই দিম। আৰু এই লিকুইডখিনি আপোনালোকে এবাৰ ব্যৱহাৰ কৰি চাওক, যদি ভাল ৰিজাল্ট পায় তেতিয়াহে পইচা ল'ম আৰু যদি আপোনালোকে একো ৰিজাল্ট নাপায় তেতিয়াহ'লে মোক আপোনালোকে এটকাও দিব নালাগে। খুব ধুনীয়া ৰিজাল্ট, আপোনালোকে এবাৰ ব্যৱহাৰ কৰি চাওক তাৰপিছত ক'ব। আৰু আহক সকলোৱে আমি ঘৰতে যদি এভাগে বনাওঁতোতো এইটোতো ওলাবই। আৰু যিসকলৰ গৰু আছে ছাগলী আছে মই সকলোকে কওঁ চবেই এটা এটা গোবৰ গেছ তৈয়াৰ কৰক আৰু সকলোৱে যাতে আমি গেছৰ চিলিণ্ডাৰৰ কাৰণে আমি অপেক্ষা নকৰি নিজৰ ঘৰতে যাতে আমি গেছটো আমি প্ৰস্তুত কৰিব পাৰোঁ। সকলোৱে আহক আমি মিলিজুলি কাম কৰোঁ আৰু চবৰে ঘৰে ঘৰে এটা গোবৰ গেছ হোৱাটোৱে মই বিচাৰোঁ। বন্ধুসকল এয়া মই পাকঘৰ আহি পালোহি, এইটো মোৰ গোবৰ গেছৰ যিটো ষ্ট'ভ এয়া চাওক একদম মানে আমাৰ সাধাৰণ যিবিলাক ষ্ট'ভ থাকে তেনেকুৱাই।
খালি এটা কথা কি একটু জুই চলা সহায়ত আমি জ্বলাব পারো আর ইয়ার যেখানে বানা যেখানে আপনার বিন্ধা থাকে এবার অকমান ডাঙর ডাঙর থাকে এবার সব ইমান ডাঙর ডাঙর বিন্ধা দেখিছে না কিন্তু যেহেতু আপনার বেলেগ সিলিন্ডার যেটা মানে আপনার যেটা গ্যাস আহে সেটা আপনার বিন্ধাবুর সরু সরু থাকে আর এই গোবর গ্যাসের যা মানে বার্নার থাকে এয়া সব সেটা ডাঙর ডাঙর বার্নার এবার বিন্ধাবুর ডাঙর ডাঙর থাকে গতি এটা চাব মানে কেন জুই করা জ্বলাম দুইটা জুয়ে খুব ধুনিয়াকে জ্বলে মানুষের ভাবে খুব কম জুই জ্বলে এই মই মেছৰ সহায়ত এয়া জ্বলা লৈ আছো এজুই আর এইফালে এয়া জ্বলাই দিছো চাব এইবার যে আপনার কিবা এটা ইয়াতে বনাই দেখা দিম এটা কণী পোস্ত এটা করে দেখা দিছো আপনার দাইলৰ চিটি মাৰিলোঁ খুব কম সময়ৰ ভিতৰতে দাইলৰ চিটি মাৰি গ'ল হা এয়া কুকাৰত দি দিলোঁ আৰু এইফালে মই পোচ এটা বনাইছিলোঁ কণী পোচত খুব ধুনীয়াকৈ সিজিলে আপোনালোকক দেখাব বিচাৰিছোঁ খুব ধুনীয়াকৈ সিজিলে এয়া ভাঙি দেখাইছোঁ মই আপোনাক মই পোচটো বনাই থাকোঁতে ল'ৰাটোৰ লগৰ বন্ধু এজন আহি পালেহি আৰু তাকে মই পোচটো খাবলৈ দিছোঁ আমাৰ গোবৰ গেছত যিটো তৈয়াৰ কৰা হৈছিলে অন্য খাইছোঁচোন কেনেকুৱা হৈছে আজিলেকে অন্য আমি গোবৰ গেছতে বনাই আছো নে